न्यूज 24 लाइव অসমলৈ আপোনালোকক স্বাগতম। এবাৰ দিন দুপৰতে সংঘটিত হৈছে ডকাইতি ঘটনা। নগাঁৱৰ কেন্দুগুৰিত ডকাইতৰ দলে পিষ্টল লৈ সংঘটিত কৰিলে ডকাইতি কাণ্ড। জুৰিয়া পথৰ কেন্দুগুৰিত দিন দুপৰতে সংঘটিত হৈছে এই ডকাইতিৰ ঘটনা। নগাঁৱৰ জুৰিয়া পথৰ কেন্দুগুৰিত পিষ্টল লৈ দিন দুপৰতে দুজনকৈ লোকৰ পৰা কাহি লৈ যোৱা হল ধনগৰ টিপেক। আৰোহণ মাইক্ৰ ফাইনেন্সিয়েল ছাৰ্ভিছ নামৰ মাইক্ৰ ফাইনেন্স কোম্পানীটোৰ এগৰাকী কৰ্মচাৰীয়ে দগাঁও কান্দুলিমাৰীৰ পৰা ঋণৰ কিস্তিৰ ধন সংগ্ৰহ কৰি নগাঁও চহৰ অভিমুখে বাইকেৰে আহি থকা অৱস্থাত দুখন বাইকত অহা এটা চাৰিজনীয়া ডকাইতৰ দলে আগভেটি পিষ্টল দেখুৱাই নগদ 60,000 টকা লৈ উঠাও হয়। আনহাতে ডকাইতি কাণ্ড সংঘটিত হৈ থকা সময়তে বাইকেৰে গৈ থকা আন এজন লোকে পৰিস্থিতিৰ বুজ ল'ব বিচৰাত তেওঁৰ পৰাও ডকাইতৰ দলটোৱে মাৰণাস্ত্ৰ দেখুৱাই কাঢ়ি লৈ যায় ধনৰ বেগ আৰু বিভিন্ন নথি পত্ৰ। প্ৰথম মানে একেতৰ ক্লাপ মাৰি পেলাই দিছে। মই একেতৰ বহুত পিছত আছিলোঁ, বাইক লৈ আহি আছোঁ। যেতিয়া মই ইহঁতৰ পিছত আহি আছোঁ, ওচৰত আহি দেখিলোঁ মানুহখন ৰাস্তাত বাগৰি আছে। হা, মই বোলো বাইক এক্সিডেণ্ট হ'ল নেকি, অলপ ৰখিছোঁ, ৰখাৰ লগত অলপ শ্ল' কৰিছোঁ। মানে শ্ল' কৰাৰ লগে লগে মোৰ বেগটো থাপ মাৰি ধৰি ল'লে। কি দি আহিছিলে? দুটা বাইক দি আহিছিল। দুটা বাইক দি আহিছিল, কেইজন মানুহ আহিছিল? চাৰিজন। কি কি কাপোৰ লগোৱা আছিল? শ্বাৰ্ট আৰু পেণ্ট পিন্ধা আছিলে। কোনটো ৰঙৰ? ৰংটো এক ডেৰ মিনিটৰ ভিতৰত হৈ গ'ল দুৰ্ঘটনা। মানে কি কালাৰ এইটো মই বেগটো লৈ পেলাই তাৰতো বেগটো ফটককৈ লৈ ল'লে। মোৰ বেগটো লোৱা টাইমত মই বহুত টানা হেঁচা কৰিছোঁ। কৰাৰ পিছত মোৰ বেগ যিটো ভিতাডাল আছিলে, ভিতাডাল মোৰ হাতত থাকিব। আপোনাৰ পৰা কিবা নিছে নেকি? মোৰ বেগত আপোনাৰ মাল আছিলে, মই আয়ুৰ্বেদিক কোম্পানীত কাম কৰোঁ। তাৰ পৰা কি কি মাল আছিলে? কিবা প্ৰডাক্ট আছিলে, খোৱাৰ প্ৰডাক্ট মানে। হ্যাঁ, আপোনাৰ পৰা নগদ ধন নিছে নেকি? নগদ 6,000 মান টকা আছিলে, আৰু ধৰক বেগত আছিলে প্ৰায় 16,000 টকা মান প্ৰডাক্ট আছিলে মোৰ বেগত। এইটো বেগৰ ফিতা যায়, ফিতা মই এটা ফিতা ধৰিছিলোঁ। আপুনি কোনটো কোম্পানীত কাম কৰে? আয়ুৰ্বেদিক মেডিচিন কোম্পানী। হয়, এইটো এটা ফিতাত মই ধৰিছিলোঁ, যেতিয়া এটা চিঙি গ'ল আৰু এটা ধৰিছোঁ। ইয়াতকৈ আৰু মানুহ নাছিল নেকি? নাই, নাছিলে। যেতিয়া আৰু এটা ফিতা ধৰিছোঁ মই, তেতিয়া পিষ্টল ওলাইছোঁ, পিষ্টল মোৰ বুকুত ধৰিলে। এতিয়া মই ভাবিলোঁ যে বেগে লৈ যাব। নিউজ টেক্স রিপোর্ট, নিউজ 24 লাইভ, আসাম।